বাতৰি শেষ অংশলে গুৱাহাটী মহানগৰীত আপুনি অল এক্সৰ জৰিয়তে সন্ধান কৰে নেকি ভাড়া ঘৰৰ তেন্তে এতিয়াৰ পৰা আপুনি সাৱধান হওক প্ৰবঞ্চনাৰ নতুন জাল ভাড়া দিয়াৰ নামত প্ৰবঞ্চনা হাতিগাঁও আৰক্ষীৰ জালত প্ৰবঞ্চক অল এক্সৰ জৰিয়তে ঘৰ ভাড়া দিয়াৰ নামত দীৰ্ঘদিনে কৰি আহিছে প্ৰবঞ্চনা আৰু এই ধৃত প্ৰবঞ্চকটোৰ নাম হৈছে বিশ্ব বিৰাজ ভৰদ্বাজ বিশ্ব বিৰাজ ভৰদ্বাজৰ ঘৰ হৈছে যোৰহাটত বিশ্ব বিৰাজ ভৰদ্বাজে প্ৰথমে অল এক্সত বিজ্ঞাপন দিয়ে ঘৰ ভাড়া বিজ্ঞাপন দেখি গ্ৰাহকে ঘৰ বিচাৰে আৰু গ্ৰাহকে ঘৰ বিচৰাৰ লগে লগে অনলাইন যোগে প্ৰবঞ্চকটোৱে আগধন বিচাৰে কিন্তু আগধন পোৱাৰ পিছত গ্ৰাহকৰ সৈতে কোনো ধৰণৰ যোগাযোগ নাৰাখে ধৃত প্ৰবঞ্চকটোৱে ভুক্তভোগী এজাহাৰৰ ভিত্তিত 303/22 নম্বৰত ৰুজু হোৱা গোচৰ মই ব্যৱহাৰ কৰোঁ আটাইতকৈ